আৰু কাহ জ্বৰ মাজেৰে কিবা কে ভাল হৈছে আজি কৈছিলে ইয়াতে পাৰ্ক আছে তাকে ভাবিলো আপোনালোকক দেখুৱাও কয় গছ বনৰ মাজেৰে যেতিয়া আমি আহো এক সতেজ সতেজ বতাহ পোৱা যায় আৰু এই বতাহে ঔষধতকৈ বেছি আমাৰ শৰীৰত কাম কৰে পাৰ্কখনত যাবলৈ এতিয়া শ্বৰ্টকা ৰাস্তা আছে আৰু এনেকে

বহুত ঠাণ্ডা ঠাণ্ডা বতাহ আহিছে মানে স্কুলত নপঢ়ি ইয়াতে আহি ঘূৰি আছে ন আপোনালোকৰ দৃশ্যটো চাওকচোন সঁচাকে দেই ফিল কৰিব যদি পাৰিছে অঁ অঁ তাকেইতো

ৰিল বনাই আপলোড কৰি আছে আৰু আমি এনেদৰে বনোৱা ৰিলসমূহে আপোনালোকৰ ওচৰ পাবগৈ নহয় জানো এবাৰ দেখুৱাই দিয়া সকলোকে কেনেকৈ লিখি আছে এইয়া এনেদৰে আমি কামবিলাক কৰি থাকোঁ মানে আমি যিহেতু সময় বহুত কম পাওঁ সেইবাবে য'তেই আমি সময় পাওঁ তাতেই সময়বিলাক ইউটিলাইজ কৰি ধুনীয়া ধুনীয়া কণ্টেণ্টবিলাক বনাবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকে এনেদৰে আমাক সদায় মৰম দি যাব নহয় জানো যিহেতু আমি ডিউটিত বা কামৰ সূত্ৰে আমি ওলাই আহি বহুত ভাল লাগিছে বহুত ধুনীয়া লাগিছে আৰু চহৰৰ ইমান গণ্ডগোল ইমান হাল্লাৰ মাজৰ পৰা আহি এনেকুৱা এখন প্ৰাকৃতিক পৰিৱেশৰ মাজত বহিব পৰা চকী পালে আৰু কি কব লাগে কওকচোন ঘৰলৈ মনত পৰে আমি যে সেই নৈ কাণত বহি বালিয়া বগৰী খাওঁ আৰু ছাগলী গৰু ম'হ হাতী ঘোঁৰা এইবিলাক চৰি থাকে নদীৰ পাৰত সেইবিলাক চাই চাই মানে তেনেকুৱা লাগে আৰু এই পাৰ্কখনত আহিব আমাৰ ঠিক তেনেকুৱাই ফিল হৈছে আৰু মানুহ যথেষ্ট

অৰণ্য আছে সৰু অৰণ্য মানে বহুত ধুনীয়া লাগিছে আৰু মোৰ বন্ধুজনে একদম সঁচা ইনফৰ্মেশ্যন দিছিলে মোৰ বন্ধু জনক বহুত বহুত ধন্যবাদ এনেকুৱা এখন পাৰ্ক আমাক দেখুৱাব সদায় দৌৰিব আহে ন য়েষ্ট কৰিব অকণমান সেই দূৰৰ পৰা হ'ব দুই কিলোমিটাৰ জুৰি আছে এই গোটেই পাৰ্কখন বলা বলা

অকণমান ধুলনি এখন পায় আমাৰ এখেতৰ একদম ফেভৰেট বস্তু ধুলনি দুটা এয়া খেলি আছে সৰু পোৱালী নিচিনাকে ধুলনি খেলিলে আমাৰ কি কি লাভ হয় এবাৰ কৈ দিয়া ধুলনি খেলিলে সকলো খেল ধেমালি কৰিলে আমাৰ বহুত লাভ হয় দেহাটো ব্লাড চাৰ্কুলেশ্যন ধুনীয়া হয় লগতে আমাৰ খেল ধেমালি সৰুতে কৰাৰ বাবে এতিয়াও ইমান তাকতবোৰ হৈ আছো আৰু মানে আমাৰ বয়সটো বয়সটো কমি থাকে সোনকালে বুঢ়া নহওঁ হয় নে অঁ সেইটোৱেইটো আৰু এটা বস্তু আপোনালোকক মই দেখুৱাই আছো ইয়াতে ধুনীয়া এটি সভাগৃহ আছে আৰু ইয়াতে বহি মানে যিসকল বৃদ্ধ লোক বা যিসকল বয়োজ্যেষ্ঠ লোক তেওঁলোকে মানে ইয়াৰে উন্নতিৰ বিষয়ে আলোচনা কৰে এয়া হৈছে আমাৰ সাধাৰণ মানুহবিলাক বহিবৰ কাৰণে আৰু এয়া হৈছে ধুনীয়াকৈ মানে কিবা মিটিং চিটিং কৰিব পাৰে আৰু কাৰোবাৰ যদি কিবা মানে শান্তিৰ পৰিৱেশত এখন মিটিং কৰিবলৈ ইচ্ছা যায় ধুনীয়া এখন ইয়াতে মিটিং কৰিবৰ কাৰণে সভাগৃহ আছে আৰু লগতে চি শ্ব' আছে কিবা কিবি বহুত কিবা কিবি আছে লগতে আৰু এটা বস্তু দেখি মোৰ বহুত ভাল লাগিলে মানে এইখন সঁচাকৈ প্ৰকৃতিৰ কাৰণে মানে বনোৱা পাৰ্ক যেন লাগিছে ইয়াতে ধুনীয়া কাৰেণ্টৰ এই পষ্টটোক ধুনীয়াকৈ বেৰি ৰাখিছে যাতে কোনো অঘটন নহয় চাওকচোন চৰাই চিৰিকটিৰ কাৰণে ধুনীয়াকে খাদ্য খোৱা ঠাই লগতে পানীৰ ব্যৱস্থা কৰা হৈছে সঁচাকৈ পাৰ্ক হলে এনেকুৱা হব লাগে মানে অকল পইচা ঘটা মেচিন নহয় এনেকুৱা মানে প্ৰাকৃতিক বস্তু সদায় প্ৰকৃতিৰ লগত মিলাই ৰাখিব লাগে আৰু এই পাৰ্কখনত কোনো ধৰণৰ ফিজ নালাগে ফ্ৰীতে আহক ফ্ৰীতে যাওক কিন্তু ইয়াতে এটাই বস্তু বহুত বহুত ট্ৰেইন বিলাক আহি থাকে মানে ইমান ধুনীয়া লাগিছে ঠাইতো লগতে তোমাকো কেনেকুৱা লাগিছে সঁচাকৈ পাৰ্ক হলে কিন্তু এনেকুৱা হব লাগে মানে বিনা পইচাত প্ৰকৃতিৰ লগত ধুনীয়াকে এক ঘণ্টা দুই ঘণ্টা তিন ঘণ্টা যিমান সময় ইচ্ছা কৰে অতিবাহিত কৰিব পাৰে হয় না আৰু সৰু লৰা ছোৱালীও খেলিব পাৰে বৃদ্ধ লোকে বহিব পাৰে খোৱা পানীৰ ব্যৱস্থা আছে ডাষ্টবিনৰ ব্যৱস্থা আছে পশু পক্ষীৰ বাবে ব্যৱস্থা আছে গতিকে অভাৰ অল পাৰ্কখন চাই আমাৰ বহুত ভাল লাগিলে আৰু আপোনালোকৰ অঞ্চলতো যদি এনেকুৱা কিবা পাৰ্ক আছে আপোনালোকৰ নামটো লিখিবচোন কেতিয়াবা ঘূৰিব ফুৰিব যাব পৰাকৈ আৰু এনেকুৱা পাৰ্ক নাথাকিলেও কোনোবা যদি ব্যক্তি সামৰ্থৱান হয় তেনেহ'লে আপোনালোকৰ অঞ্চলত বনাওক আৰু ভৱিষ্যতে যাতে বহুতো মানুহৰ ভাল হয় আৰু মংগল কামনা কৰি এনেকুৱা কিছুমান কাম পাৰিলে কৰক যিসকল মানে সামৰ্থৱান ব্যক্তি তেওঁলোকলৈ আমি অনুৰোধ জনালোঁ ভিডিঅ'টি শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ